हेलो फ्रेंड्स आज আকৌ নতুন এটা ভিডিও লৈ আজি আপোনালোকৰ লগত আলোচনা কৰিম 20 ফিট বাই 20 ফিট আসাম টাইপ ঘৰ এখনৰ প্লেনিং আৰু তাত ৰুমবোৰ কেনেকৈ প্লেস কৰা হৈছে ৰুমবোৰ মেজাৰমেন্ট কেনেকুৱা গুটেখিনি এটো ভিডিওত আমি আলোচনা কৰিম আৰু খৰচ কিমান যাব এটো বনাওতে কনস্ট্ৰাকশন কৰোতে তো ডিটেইলস ইয়াত আলোচনা কৰিম তো বলক ভিডিওটো আৰম্ভ কৰো তো ভিডিওটো আৰম্ভ কৰাৰ আগত আপোনালোকক ৰিকুৱেষ্ট কৰিছো জনজনে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু এনেকুৱা নতুন নতুন ধৰণৰ ভিডিও আপোনালোকে পাই থাকিব চাওক এই ঘৰটো হল 20 ফিট বাই 20 ফিট ঘৰ তো আপোনালোকে ভিডিওটো চাওক ডিটেইলস গুটেইখিনি গম পাব কোত কেনেকৈ ৰুমবোৰ প্লেস কৰা হৈছে আৰু লাষ্টত মই ৰুমৰ সাইজবোৰ কৈ দিম কোনটো ৰুমৰ সাইজ কিমান আছে আপোনালোকে ইয়াত চাওক ওভাৰফ্লো পাইপ এখন ৰখা হৈছে য'ত বাৰান্দাত পানী ৰখিলে এটো ওভাৰফ্লো পাইপ দি তলত গুছি যাবলৈ এটো সিস্টেম আপোনালোকে ৰাখি দিব নহলে যিখন স্লেব দিব এখন বেয়া হ'বলৈ চান্স বহুত বেছি থাকে আৰু প্লাষ্টাৰ কৰাৰ সময়তে এটা সাইডত স্লোপ কৰি দিব যাতে পানীখিনি ওভাৰফ্লো পাইপে দি তলত যাব পাৰে চাওক ইয়াত আপোনালোকে এটা ৰুম দেখিলে দুটা ৰুম আছে এটা হল ৰাখা হৈছে আৰু এটা বেডৰুম আছে আৰু সাইডত যেটো দেখিলে এটো কিচেন আছে তো আপোনালোকে কিচেনটো যদি নিদিয়ে ৰুম কেটা সমান কৰি 10 ফিট কৰিলে দুটা ৰুম তিনটা ৰুম বনাব পাৰিব এটা হল আৰু দুটা বেডৰুম বনাব পাৰে আৰু কিচেনটো বাহিৰত প্লেস কৰিব পাৰে কিন্তু মই ইয়াত কিচেনটো ভিতৰত ৰাখিছো এই কাৰণে এটা বেডৰুম হৈছে আৰু এটা হল হৈছে আগফালে বাৰান্দা আছে বহুত সৰু ঘৰ 20 ফিট বাই 20 ফিট জাগাত প্লেস কৰিবলৈ চেষ্টা কৰা হৈছে ইয়াত যেটো বেডৰুম দেখিলে আপোনাৰ তাৰ সাইজ আছে 12 ফিট বাই ইফালে আছে 10 ফিট আৰু কিচেনটো আছে 8 ফিট বাই 10 ফিট এটো সক আপোনাৰ সাফিশিয়েন্টলি ইউজ কৰিব পাৰে কিচেনটো ডাঙৰ আছে হল যেটো দেখিনে আপোনালোকে হলৰ আগফালে বাৰান্দাটো আছে 5 ফিট আৰু হলটো আছে আপোনাৰ 12 ফিট তো এইখিনি আপোনাৰ স্পেস লোৱা হৈছে তাৰ ভিতৰত ধুনীয়াকৈ গুটেইখিনি ডিজাইন কৰা হৈছে আৰু ফ্ৰন্ট এলিভেশনটো কেনেকুৱা লাগিছে আপোনালোকে প্লিজ জনাব ভিডিওটো কেনেকুৱা পালে প্লিজ জনাব চাওক এই ঘৰটো আপোনালোকে সেম ঘৰ যাব বিচাৰে তেন্তে 5 to 6 লাখ আপোনালোকৰ ডিটেইলস খৰচ যাব আৰু যদি ইয়াতকৈ কোৱালিটি অলপ কম বিচাৰে ডিজাইন যদি কম বিচাৰে 3 to 4 লাখৰ ভিতৰত আপোনালোক কমপ্লিট হৈ যাব তো আজিলৈকে ইমানে আলোচনা কৰিছো আৰু যদি ভিডিওটো ভাল লাগিছে প্লিজ লাইক কমেন্টছ আৰু শেয়াৰ কৰিব থ্যাংক ইউ সো মাচ